কংগ্রেস এরিলে অপূর্ব কুমার ভট্টাচার্য। আজিরে পৰা কংগ্রেসৰ লগত মোৰ কোনো সম্পৰ্ক নাই বুলি কৈ অপূর্ব কুমার ভট্টাচার্য কলে অচিৰেই ঘৰৰ লৰা ঘৰলৈ ঘূৰি যাব। অগপৰ কাণ্ডাৰীসকলে আমাক যোগাযোগ কৰি আমন্ত্ৰণ জনাইছে, আহ্বান জনাইছে আৰু সম্ভৱতঃ জীৱনৰ এতিয়া আকৌ এটা সুস্থিৰতাৰ মাজেৰে অতিবাহিত কৰিব বিচাৰিম। গতিকে বোধ কৰোঁ ঘৰৰ ল'ৰা ঘৰলৈকেই উভতি যাওঁ। একসময়ত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা অগপত যোগ দিছিল অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই। অগপ শক্তিহীন হৈ পৰাত যোগ দিছিল কংগ্ৰেছত। কংগ্ৰেছো শক্তিহীন হৈ পৰাত পুনৰ শাসকীয় দলৰ অংশ হিচাপে থকা অগপ শিবিৰত যোগ দিবহি প্ৰদেশ কংগ্ৰেছৰ সদ্যত্যাগী সাধাৰণ সম্পাদকগৰাকী। অৱশ্যে হয় আমাৰ দৰে সৰু সৰু মানুহৰ অহা আৰু যোৱাত কংগ্ৰেছ দলত একো প্ৰভাৱ নপৰে, সেইটো মই জানো। কংগ্ৰেছ ত্যাগ কৰি অপূৰ্ব ভট্টাচাৰ্যই উজাৰিলে দলটোৰ প্ৰতি থকা ক্ষোভ। ইয়াত এতিয়া বিশ্বাস আস্থাটো নাই, এতিয়া মৰ্যাদা লাঘৱ হোৱাৰ উপক্ৰম। গতিকে য'ত মৰ্যাদাই নাথাকে সেই স্থানত থাকি কিলা। 2013 চনৰ পৰা 21ৰ নিৰ্বাচনলৈকে বাৰে বাৰে তেওঁক প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰা হৈছিল। দলে আমাক মৰ্যাদা দিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ আন্তৰিকতা পৰিলক্ষিত নহয়, তেনে সময় ক্ষেত্ৰত জানো ইয়াত কাম কৰিব পাৰি। আৰু য'ত সেই পৰিৱেশ নাথাকে তাত থকাটো উচিত নহয় বুলি বহু গুণী জ্ঞানীজনে কৈছে। কংগ্ৰেছ নেতৃত্বৰ প্ৰতিও অপূৰ্ব ভট্টাচাৰ্যই মুকলিকৈ উজাৰিলে বিষুদগাৰ। ৰাহুল গান্ধীৰ সোঁকাষে বাওঁকাষে থকা মানুহবোৰ কিমান ডেডিকেটেড সেইটোলৈকে এবাৰ চাওক আৰু ফলাফল বহুদিন বাকী আছে। আঙুলিটোৱালে দিল্লীৱালা নেতালৈও। অপূৰ্ব ভট্টাচাৰ্যৰ মতে কংগ্ৰেছ ডুবাইছে দিল্লীৱালা নেতাই। যিবোৰ আমাৰ দিল্লীৰ পৰা ইয়াত তত্ত্বাৱধায়ক হৈ আহিছে, জিতেন্দ্ৰ সিং, জিতেন্দ্ৰ সিং এণ্ড হিজ বাহিনী, এওঁলোকেই আচলতে দলটোৰ আজিৰ এই অৱক্ষয়ৰ এটা অন্যতম কাৰক। ইফালে ৰাহুল গান্ধীৰ ভ্ৰমণৰ প্ৰাক মুহূৰ্তত ভূপেন বৰাৰ সংগ এৰিছে আন আন কংগ্ৰেছীয়েও। খোদ মাজুলীতে সৃষ্টি হৈছে বিপৰ্যয়ৰ। মাজুলীটো অচিৰেই কংগ্ৰেছ এৰি বহুসংখ্যকে বিজেপিত যোগ দিয়াৰ কথা সদৰি কৰিলে বিধায়ক ভুৱন গামে। কলে মাজুলী অচিৰেই কংগ্ৰেছ শূন্য হৈ পৰিব। কংগ্ৰেছৰ প্ৰায়বোৰ মানুহে এতিয়া জইন কৰিবৰ কাৰণে আমাক যোগাযোগ কৰি আছে। আজি কেইবাজনো মানুহ জাষ্ট আহিছে আৰু যোগদান কাৰ্যসূচী আমি আৰম্ভ কৰা নাই। যোগদান কাৰ্যসূচী যেতিয়া আমি পূৰা সম্পূৰ্ণ আৰম্ভ কৰিম তেতিয়া মোটামুটি মাজুলীত কংগ্ৰেছৰ সদস্য নাথাকিব। মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ সহযোগত হীৰকজ্যোতি মালাকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।